নমস্কাৰ আপোনালোকৰ বাবে এটা ভাল খবৰ আহিছে শ্ৰীমন্ত শংকৰদেৱে ইউনিভাৰ্চিটি অৱ হেল্থ ছায়েন্সৰ বি এছ চি নাৰ্ছিং দুহেজাৰ চৌবিছ বৰ্ষৰ বাবে ফ'ৰ্থ অফলাইন কাউঞ্চিলিং ডেট এনাউন্স কৰিছে ত' কিমানটা চিট খালী হৈ আছে এতিয়ালৈকে ডকুমেণ্টছ কি কি লাগিব কিমান ৰেংকলৈকে মাতিছে সকলোবোৰ এই ভিডিঅ'ত আপোনালোকে চাব পাৰিব ভিডিঅ'টো স্কিপ নকৰাকৈ গোটেইখিনি চাব আৰু যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু আপোনালোকে যোনসকলে ৱেইট কৰি আছিলে ফ'ৰ্থ কাউঞ্চিলিং হ'ব নহয় বুলি তো তেওঁলোকৰ বাবে ভাল খবৰ আপোনালোকে সকলোবোৰ ডিটেইলছ এই ভিডিঅ'ত চাব পাৰিব ত' এইখন হৈছে আপোনালোকৰ অফিচিয়েল ন'টিছ এডুকেচনেল ন'টিছ হয় ফ'ৰ্থ ৰাউণ্ড অফলাইন কাউন্সিলিং এণ্ড স্পৰ্ট এডমিশ্যন ফৰ চিলেকশ্যন অফ কেণ্ডিডেটছ ফৰ এডমিশ্যন ইন টু দি ভেকেণ্ট চিটছ অফ ফাৰ্ষ্ট ইয়েৰ বি এছ চি নাৰ্ছিং ক'ৰ্ছ ইন দি ফাইভ গভৰ্ণমেণ্ট নাৰ্ছিং কলেজেছ অফ আছাম ছেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ত' দুহেজাৰ চৌবিছ বৰ্ষৰ যোনসকল কেণ্ডিডেটে বি এছ চি নাৰ্ছিঙৰ এক্সাম দিছিলে আৰু ৱেইট কৰি আছিলে যে ফ'ৰ্থ ৰাউণ্ড অফলাইন কাউঞ্চিলিং কেতিয়া হ'ব বুলি তো এতিয়া অপেক্ষাৰ অন্ত পৰিল যিহেতু আপোনালোকে এতিয়া আপোনালোকৰ ৰেংক কিমান মাতিছে সেইখিনি চাব লাগে আৰু আপোনালোকে যাব লাগে ঠিক আছে ডকুমেণ্ট কি কি লাগিব সকলোবোৰ জনাই দিম বাৰু এতিয়া দি আছে দিছ ইজ ফৰ জেনেৰেল ইনফৰ্মেশ্যন অফ অল কেণ্ডিডেটছ হু এপিয়েট দি কমন এণ্ট্ৰেন্স একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ কণ্ডাক্টেড বাই দি শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চি অফ হেল্থ চাইঞ্চেছ ফৰ এডমিশ্যন ইনটো ফাৰ্ষ্ট ইয়াৰ বি এছ চি নাৰ্ছিং কৰ্চ ইন দি ফাইভ গভৰ্মেণ্ট নাৰ্চিং কলেজেছ অফ আছাম ফৰ দি চেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডেট দি ফৰ্থ ৰাউণ্ড অফলাইন কাউন্সেলিং এণ্ড স্পট এডমিশ্যন ফৰ চিলেকশ্যন অফ কেণ্ডিডেটছ ফৰ এডমিশ্যন টু দি ভেকেণ্ট বি এছ চি নাৰ্ছিং চিটছ ইজ শ্বিডিউল্ড টু বি হেল্থ অন থাৰ্টি নৱেম্বৰ মানে ত্ৰিছ নৱেম্বৰ তাৰিখে আপোনালোকে যাব লাগিব ৰাতিপুৱা চাৰে দহ বজাত ডি এম ই অফিচ যাব লাগিব আপোনালোকে আছাম ছিক্স মাইল খানাপাৰাত অৱস্থিত যিহেতু ডি এম ইৰ অফিচ তালৈ যাব লাগিব আৰু এই অফিচিয়েল ৱেবছাইটত ডি এম ই আপোনালোকে চেক কৰিলে লাভ কৰিব পাৰিব মই ডেছক্ৰিপশ্যনতে লিংক দি দিম ডি এম ই অফিচিয়েল ৱেবছাইটৰ পৰা আপোনালোকে গুগলত ছাৰ্চ কৰি চাব পাৰিব ডি এম ইৰ অফিচিয়েল ৱেবছাইটত গৈ এই ন'টিছখন লাভ কৰিব পাৰিব ইয়াতে দিয়া আছে তলত ভেকেঞ্চি কোনখন কলেজত কিমানটা ছিট আছে চাব কেটেগৰী চাব ইউ আৰ কেটেগৰীৰ বাবে আৰ চি এনত চাব আৰ চি এনত ইউ আৰ কেটেগৰীৰ বাবে দুটা আছে ই ডাব্লিউ এছৰ কাৰণে নাই তাৰপিছত অ' বি চি এম অ' বি চি এন চি এলৰ বাবে এটা আছে বাকী এছ চি এছ টি নাই এক্স টি জি এল টি জি এল নাই ট'টেল আছে আৰ চি এন গুৱাহাটীত তিনিটা প'ষ্ট মানে ইউ আৰ কেটেগৰীৰ বাবে নেক্সট চাব বি এছ চি নাৰ্ছিং কলেজ ডিব্ৰুগড়ত ইউ আৰ কেটেগৰী শূন্য ই ডাব্লিউ এছৰ ডিব্ৰুগড়ত আছে এটা ই ডাব্লিউ এছ কেটেগৰী অ' বি চি এম অ' বি চি নাই তাৰপিছত এছ চিৰ দুটা আছে এছ টি পিৰ এটা আছে তাৰপিছতে এক্স টি জি এল টি জি এলৰ নাই ট'টেল আছে ডিব্ৰুগড় ইউনিভাৰ্চিটি চাৰিটা চিট ঠিক আছে আৰু আপোনালোকৰ বি এছ চি নাৰ্ছিং কলেজ শিলচৰত আছে ইউ আৰ কেটেগৰী এটা ই ডাব্লিউ এছৰ এটা অ' বি চি এম অ' বি চি এন চি এলৰ এটা এছ চি এছ টিৰ নাই আৰু টি জি এল এছ টি টি জি এলৰ আছে চাৰিটা প'ষ্ট আছে ট'টেল যোৰহাটত আছে ইউ আৰ কেটেগৰী এটা পোষ্ট ই ডাব্লিউ এছ দুটা অ' বি চি এম অ' বি চি এন চি এলৰ পাঁচটা আৰু বাকীখিনি নাই আৰু ট'টেল হ'ব আঠটা আঠটা প'ষ্ট খালী হৈছে কোকৰাঝাৰত চাব ইউ আৰত নাই ই ডাব্লিউ এচত নাই আৰু অ' বি চি এম অ' বি চিত এটা আছে এছ চিত আছে এটা বাকীখিনিত নাই ট'টেল আছে দুটা ঠিক আছে আৰু ইয়াতে ট'টেল চাব ইউ আৰত আপোনালোকৰ চাৰিটা আছে ট'টেল চিট অল কেটেগৰীত মানে গোটেই পাঁচখনৰ ভিতৰত চাৰিটা আছে ইউ আৰ কেটে ই ডাব্লিউ এচত চাৰিটা তাৰপিছতে আছে আপোনালোকৰ অ' বি চি এম অ' বি চি এনচিলৰ বাবে আঠটা এছ চিৰ তিনিটা এছ টি পিৰ এটা আছে কেৱল মাত্ৰ অল গোটেই আপোনালোকে ক'ত আছে ডিব্ৰুগড়তে আছে কেৱল মাত্ৰ এটা আৰু টি জি এল এক্স টি জি এলৰ বাবে এটা ট'টেল আছেগৈ একৈছটা চিট ঠিক আছে এতিয়া আপোনালোকে বেছিকৈ প্ৰিফাৰেঞ্চ দিব লাগে ক'ত অ' বি চি এম অ' বি চিৰ যোৰহাটত যোৰ যিহেতু পাঁচটা চিট খালী আছে ইয়াতে দিয়া আছে কিছুমান ইম্পৰ্টেণ্ট নটিছ সেইখিনি আপোনালোকে চাই ল'ব ত' যদি আপোনালোকে ইয়াতে কলেজ চেঞ্জ কৰিব বিচাৰে তেন্তে আপোনালোকে ফ'ৰ্থ কাউঞ্চিলিঙত এ পি আইৰ হ'ব পাৰিব বুলি ইয়াতে উল্লেখ কৰিছে ঠিক আছে আৰু যোনখিনিয়ে চেঞ্জ নকৰোঁ বুলি ভাবিছে য'ত চিট পাইছে তাতে পঢ়িম বুলি ভাবিছে তেন্তে এপিআই নহ'লেও হ'ব বা কাউন্সিলিঙলৈ নাহিলেও হ'ব আৰু ডকুমেণ্টখিনি কি কি লাগিব চাই ল'ব কেণ্ডিডেটছ নট ইয়েট এডমিটেড মাষ্ট ব্ৰিং দি মাষ্ট ব্ৰিং উইথ ডেম অল অৰিজিনেল টেষ্টিমনিয়াছ ডেট ইজ এডমিট কাৰ্ড অফ চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মাৰ্কশ্বিট লাগিব টেন প্লাছ টুৰ এক্সামৰ এডমিট কাৰ্ড লাগিব এইচ এছ এছ এল চি একজামিনেশ্যন পাষ্ট চাৰ্টিফিকেট লাগিব লাগিব পি আৰ চি লাগিব কম্পালচৰি হয় কাষ্ট চাৰ্টিফিকেট লাগিব এন চি এল চাৰ্টিফিকেট লাগিব যোনখিনি অ বি চি এম অ' বি চি হয় তেওঁলোকৰ লাগিব ই ডাব্লিউ চাৰ্টিকেট হ'ব লাগিব যোনখিনি ই ডাব্লিউ এছ কেটেগৰী হয় এইখিনি ডকুমেণ্টছ অৰিজিনেল লগতে জেৰক্স কপি নিব লাগিব আৰু ৰেংকখিনি চাই ল'ব অল কেণ্ডিডেটছ ছিকিউৰ্ড ৰেংক আপ টু টু ফ'ৰ্টি থ্ৰী অফ চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ত' অল কেটেগৰীয়ে যাব পাৰিব ইয়াতে অ' বি চি এম অ' বি চি ইউ আৰ কেটেগৰী বুলি নহয় যোনখিনি টু ফৰ্টি থ্ৰী ৰেংকৰ ভিতৰত আছে বা টু ফৰ্টি থ্ৰী ৰেংক হয় তেওঁলোকে সকলোৱে যাব পাৰিব ত্ৰিছ নৱেম্বৰ তাৰিখে কেণ্ডিডেটছ বিলঙিং টু অ' বি চি এম অ' বি চি কেটেগৰী নশ পঁচিছলৈকে যাব পাৰিব অ' বি চি এম অ' বি চি এছ টি পি এহেজাৰ চৌবিছলৈকে এছ চি এহেজাৰলৈকে ই ডাব্লিউ স্কোটাই পাঁচশ তেৰলৈকে যাব পাৰিব টি জি এল এক্স টি জি এলে নশ পয়ষষ্ঠিলৈকে যাব পাৰিব আৰু ডেটটো দিয়া আছে আপোনালোকৰ ত্ৰিছ নৱেম্বৰ আৰু ডি এম ইৰ অফিচে অফিচত যাব লাগিব তাতে আপোনালোকৰ হ'ব আৰু ডি এম ইৰ অফিচিয়েল ৱেবচাইটত কাউঞ্চিলিঙৰ ফৰ্ম দিয়া হ'ব সেইখন আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব ডি এম ই অফিচ অফিচিয়েল ৱেবছাইটলৈ গৈ কাউঞ্চিলিং ফৰ্মখন ডাউনলোড কৰি ফৰ্ম ফিল আপ কৰি ডকুমেণ্টৰ সৈতে গাঁঠি দিব লাগিব ঠিক আছে তো এয়াই আছিলে আপোনালোকৰ ভাল খবৰ সকলো বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এনেধৰণৰ আপডেটখিনি পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ